অসমৰ অন্যতম এখন ছোৱালী মহাবিদ্যালয় আজি ইয়ালৈ আহি মই অত্যন্ত গৌৰৱান্বিত। এই মহাবিদ্যালয়খনে নেকৰ দ্বাৰা মূল্যায়িত, যিটো নেকৰ গ্ৰেডুৱেশ্যন ছিষ্টেমত তেওঁলোকে এ গ্ৰেড পাইছে। এইটো অসমৰ প্ৰথম বা একমাত্ৰ মহিলা বিদ্যালয় মহাবিদ্যালয় যিখন মহাবিদ্যালয় এ গ্ৰেড আঁচনি এ গ্ৰেড তেওঁলোকে একক্ৰেডিটেশ্যন পাইছে। আজি আপুনি ইয়াৰ যিটো চৌহদ, তেখেতলোকৰ প্ৰশাসনিক, বিদ্যায়তনিকভাৱে আৰু ভকেশ্যনেলতো তেওঁলোকে পাঁচটা বিষয় প্ৰৱৰ্তন কৰি এক সামগ্ৰিক নেতৃত্ব দিবলৈ সক্ষম হৈছে। আৰু মই আশা কৰোঁ অনাগত দিনত এই মহাবিদ্যালয়ে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। আজি মোৰ এইটো মোৰ বক্তব্যৰ মূল কথা যে আমি কেৱল সাহিত্যিক, সংস্কৃতিপ্ৰাণ ব্যক্তিকেই সম্বৰ্ধনা জনাব নালাগে, তেওঁলোকৰ লগতে যিসকল ব্যক্তিয়ে স্ব উৎপাদনশীল কামত নিয়োজিত হৈ আছে, কোনোবাই আপোনাৰ খেতি কৰিছে, কোনোবাই মৎস্য উৎপাদন কৰিছে, কোনোবাই কণী উৎপাদন কৰিছে, কোনোবাই কণ্ট্ৰেক্ট কৰিছে, বা আপোনালোকৰ দৰে ব্যক্তিকো মাতি আনি, কেমেৰামেন, প্ৰডিউচাৰসকলকো মাতি আনি ল'ৰা ছোৱালীৰ লগত আলোচনা কৰিবলৈ দিব লাগে, যিবোৰ নতুন নতুন প্ৰফেশ্যন, যাতে তেওঁলোকে স্বনিৰ্ভৰশীলৰ কাৰণে আগবাঢ়ে। চাওক, এতিয়া আমাৰ এই 23-22 হাজাৰ চাকৰিৰ কাৰণে আমাৰ এপ্লিকেশ্যন কিমান? আমাৰ এপ্লিকেশ্যন হৈছে প্ৰায় 24 লাখ। তাৰমানে আমাৰ 24 লাখ ল'ৰা ছোৱালী নিবনুৱা। গতিকে এই 24 লাখ ল'ৰা ছোৱালীক 24 লাখ চাকৰি চৰকাৰে দিব নোৱাৰে। তাৰ কাৰণে স্বনিৰ্ভৰশীলতাৰ কাৰণেই আমি আগবাঢ়িব লাগিব, আৰু তাৰে এটি আভাস আজি দিয়া হৈছে। ৰাইজক এইটো আমি তেখেতলোকক বিনম্ৰতাৰে ক'ব খুজিছোঁ যে এই বন্ধ কৰিব খোজা হৈছে সেইখিনি স্কুল য'ত তাত ছাত্ৰ ছাত্ৰী কম, দ্বিতীয়তে ৰিজাল্ট বেয়া, তৃতীয়তে ওচৰত আৰু এখন বিদ্যালয় আছে, আৰু ইতিমধ্যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে 12,000 কোটি টকাৰ এটা গ্ৰান্ট দিছে যাতে বিদ্যালয়খিনি নকৈ সজাব পৰা যায়। গতিকে আমি নকৈ সজাই বিদ্যালয়বিলাকৰ গেটআপ ধুনীয়া কৰি, শিক্ষক পৰ্যাপ্ত পৰিমাণে দি, ইংৰাজী, আমি অংকৰ বিজ্ঞানক প্ৰৱৰ্তন কৰিব বিচাৰিছোঁ যাতে কোনোবা এজন মানুহে তেওঁৰ ল'ৰা ছোৱালী ইংৰাজীও জানে বুলি গৌৰৱ কৰাৰ যিটো এটা হাবিয়াস সকলোৰে আছে সেইটো পায়। গতিকে ৰাইজক মই আশ্বাস দিব খুজিছোঁ যে এই ব্যৱস্থা কৰা হৈছে আমাৰ গুণগত উন্নয়নৰ কাৰণে। NEP বেটছ ওয়াইজ হ'ব, পৰ্যায়ক্ৰমে হ'ব, স্কুলবিলাকত আৰম্ভ হৈছে। স্কুলবিলাকত আমি ইতিমধ্যে ৰিষ্ট্ৰাকচাৰিং কৰিছোঁ, বহুত স্কুল বন্ধ হৈছে, বহুতে সমালোচনা কৰিছে, আজি টিভি ৰৈ আছে মোক প্ৰশ্ন কৰিবলৈ যে স্কুলবিলাক বন্ধ কিয় হৈছে, চৰকাৰ টকা নাই নেকি, ইত্যাদি ইত্যাদি। কিন্তু আমি এইখিনি কোনো চিন্তা নকৰাকৈ কৰা নাই। আমাক স্কুলখিনি ভালদৰে আমি বনাই ল'ব বিচাৰিছোঁ যাতে তেওঁলোকে তলৰ পৰা ভাল মানৱ সম্পদ তৈয়াৰ কৰিব পাৰে। কিন্তু সৰ্বশেষত ল'ৰা ছোৱালীহঁত কষ্টৰ বাহিৰে কোনো কোনো বিকল্প নাই, কষ্টৰ কোনো বিকল্প নাই। অসমৰ অন্যতম এখন ছোৱালী মহাবিদ্যালয় আজি ইয়ালৈ আহি মই অত্যন্ত গৌৰৱান্বিত। এই মহাবিদ্যালয়খনে নেকৰ দ্বাৰা মূল্যায়িত, যিটো নেকৰ গ্ৰেডুৱেশ্যন ছিষ্টেমত তেওঁলোকে এ গ্ৰেড পাইছে। এইটো অসমৰ প্ৰথম বা একমাত্ৰ মহিলা বিদ্যালয় মহাবিদ্যালয় যিখন মহাবিদ্যালয় এ গ্ৰেড আঁচনি এ গ্ৰেড তেওঁলোকে একক্ৰেডিটেশ্যন পাইছে। আজি আপুনি ইয়াৰ যিটো চৌহদ, তেখেতলোকৰ প্ৰশাসনিক, বিদ্যায়তনিকভাৱে আৰু ভকেশ্যনেলতো তেওঁলোকে পাঁচটা বিষয় প্ৰৱৰ্তন কৰি এক সামগ্ৰিক নেতৃত্ব দিবলৈ সক্ষম হৈছে। আৰু মই আশা কৰোঁ অনাগত দিনত এই মহাবিদ্যালয়ে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। আজি মোৰ এইটো মোৰ বক্তব্যৰ মূল কথা যে আমি কেৱল সাহিত্যিক, সংস্কৃতিপ্ৰাণ ব্যক্তিকেই সম্বৰ্ধনা জনাব নালাগে, তেওঁলোকৰ লগতে যিসকল ব্যক্তিয়ে স্ব উৎপাদনশীল কামত নিয়োজিত হৈ আছে, কোনোবাই আপোনাৰ খেতি কৰিছে, কোনোবাই মৎস্য উৎপাদন কৰিছে, কোনোবাই কণী উৎপাদন কৰিছে, কোনোবাই কণ্ট্ৰেক্ট কৰিছে, বা আপোনালোকৰ দৰে ব্যক্তিকো মাতি আনি, কেমেৰামেন, প্ৰডিউচাৰসকলকো মাতি আনি ল'ৰা ছোৱালীৰ লগত আলোচনা কৰিবলৈ দিব লাগে, যিবোৰ নতুন নতুন প্ৰফেশ্যন, যাতে তেওঁলোকে স্বনিৰ্ভৰশীলৰ কাৰণে আগবাঢ়ে।